রাজ্যত আরম্ভ হল বাল্য বিবাহৰ বিৰুদ্ধে অপারেশন টু। রাজ্যৰ বিভিন্ন প্ৰান্তত সোমবাৰে নিশাৰ পৰা চলিছে এই অভিযান, বৰ্তমানো চলি আছে আৰু এই সময়ছোৱাত বৰ্তমানলৈকে 800 লোকক আটক কৰিছে অসম আৰক্ষীয়ে। সৰ্বাধিক ধুবুৰী জিলাত সৰ্বাধিক 191 জন লোকক ধুবুৰী আৰক্ষীয়ে আটক কৰিছে। কিছুদিন পূৰ্বে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ঘোষণা কৰিছিল ৰাজ্যত যিকোনো সময়ত চলিব পাৰে বাল্য বিবাহৰ বিৰুদ্ধে দ্বিতীয় পৰ্যায়ৰ অভিযান। আৰু এই মুখ্যমন্ত্ৰীৰ ঘোষণাৰ পিছতে কিন্তু ডিজিপি জিপি সিঙেও কৈছিল মুখ্যমন্ত্ৰীৰ নিৰ্দেশ মৰ্মে আমাৰ ওচৰত তথ্য আছে, অসম আৰক্ষীৰ হাতত তথ্য আছে, যিকোনো সময়ত অভিযান চলাব পৰাকৈ আমি সাজু হৈ আছোঁ। আৰু এই কথাৰ পিছতেই ডিজিপিৰ ঘোষণাৰ পিছতেই কিন্তু 15-20 দিনমান পূৰ্বে হাইলাকান্দিত প্ৰথমবাৰৰ বাবে বাল্য বিবাহৰ বিৰুদ্ধে অভিযান আৰম্ভ হৈছিল, য'ত 11 জনকৈ ভুৱা কাজীক গ্ৰেপ্তাৰ কৰা হৈছিল। আৰু তাৰ পিছতেই সোমবাৰে নিশা কালি ৰাতিৰ পৰা প্ৰায় 10 মান বজাৰ পৰা ৰাজ্যৰ বিভিন্ন দুৰ্গম অঞ্চলত বাল্য বিবাহৰ বিৰুদ্ধে অভিযান একেলগে চলিল। ইতিমধ্যে জনাইছোঁ ধুবুৰীত সৰ্বাধিক 191 জন, বৰপেটাত 74 জন, হাইলাকান্দিৰ পৰা 55 জন, কামৰূপ জিলাৰ বিভিন্ন প্ৰান্তৰ পৰা 50 জন লোকক আটক কৰা হৈছে, কৰিমগঞ্জত 49 জন, মানকাছাৰত 40 জন, বঙাইগাঁৱৰ পৰা 39 জন, মৰিগাঁৱত 35 জন, কোকৰাঝাৰৰ পৰা 24 গৰাকী, বজালিৰ পৰা 18 জন লোকক, নলবাৰী জিলাত 10 জনক, আনহাতে অভয়াপুৰী আৰু লখিমপুৰৰ পৰা 8 জনকৈ লোকক আটক কৰিছে। লগতে গোলাঘাট জিলাত 7 জন লোকক আটক কৰিছে বৰ্তমানলৈকে। আৰু এই অভিযান বৰ্তমানো কিন্তু অব্যাহত আছে। ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এই বাল্য বিবাহ বিৰোধী যি দ্বিতীয় পৰ্যায়ৰ অভিযান চলি আছে তাত এটা টুইট কৰি ঘোষণা কৰিছে যে আৰু আটক হোৱা লোকৰ সংখ্যা বাঢ়িব, কাৰণ অভিযান বৰ্তমানো অব্যাহত আছে। বিগত দেওবাৰে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এটা কথা কৈছিল, যিসকল লোক বাল্য বিবাহৰ লগত জড়িত বা যি লোকে বাল্য বিবাহ কৰে বা যাৰ যিসমূহ পৰিয়ালত বাল্য বিবাহ চলি আছে তেনে পৰিয়ালৰ ভোট আমাক নালাগে, বিজেপিক নালাগে। চিএমএ ডাইৰেক্ট কৈছিল এইটো কথা, বিশেষকৈ চৰ অঞ্চলত থকা মিয়া লোকসকলৰ কথা প্ৰসংগ আনি পেলাই কৈছিল যে এনে মিয়াৰ মানুহৰ ভোট মোক নালাগে যিসকলৰ ঘৰত বৰ্তমানো কিন্তু বাল্য বিবাহ চলি আছে। ইলেকশ্যন আহিলে ময়ে অনুৰোধ কৰিম যে ভোটটোত নিদিব। এতিয়া যেতিয়া আপোনালোকে নিজক পৰিয়াল পৰিকল্পনা কৰিব, বাল্য বিবাহ বন্ধ কৰিব, যেতিয়া কট্টৰতা উৰ পৰিব তেতিয়া আমাক ভোট দিব। আৰু বিশেষ মুখ্যমন্ত্ৰীয়ে কৈছিল যে অসমৰ জনবিস্ফোৰণৰ মূল কাৰণ হৈছে এই বাল্য বিবাহ। আৰু মুখ্যমন্ত্ৰীয়ে সংকল্প লৈছিল 2026 চনৰ ভিতৰত অসমক বাল্য বিবাহৰ পৰা সম্পূৰ্ণৰূপে মুক্ত কৰাৰ। এই সংকল্পৰ যি লৈছিল তাৰ কিন্তু সঠিক দিশত আগবাঢ়িছে বৰ্তমান দ্বিতীয় পৰ্যায়ৰ অভিযান চলিছে। ইয়াৰ পূৰ্বে ফেব্ৰুৱাৰী মাহত 1 তাৰিখৰ পৰা ৰাজ্যজুৰি চলিছিল প্ৰথম পৰ্যায়ৰ বাল্য বিবাহৰ বিৰুদ্ধে অভিযান, য'ত প্ৰায় 3000ৰো অধিক লোকক কিন্তু আৰক্ষীয়ে আটক কৰিছিল। পিছৰ পৰ্যায়ত বহু লোক জামিনত মুকলি হৈ আহিল যদিও বৰ্তমানো তেওঁলোকৰ বিৰুদ্ধে কিন্তু গোচৰ চলি আছে। বৰপেটা জিলাত 74 জন লোকক আটক কৰা হৈছে। বৰপেটা ৰোড, তাৰাবাৰী, সৰ্থেবাৰী, কলগাছিয়া আদি অঞ্চলত চলিল, বিভিন্ন দুৰ্গম অঞ্চলত চলিছে, য'ত কিন্তু অবৈধ স্বামী, অভিভাৱক, কাজীসহ বহু লোকক আটক কৰিছে। আৰু লগতে কৰিমগঞ্জ জিলাতো চলিছে। কৰিমগঞ্জত জনাইছোঁ 39 জন লোকক আটক কৰা হৈছিল, তাৰে 35 জন কিন্তু এই স্বামী, অবৈধ স্বামী, আৰু 14 জন আত্মীয়। কৰিমগঞ্জৰ বদৰপুৰ, ৰাতাবাৰী, ৰামকৃষ্ণনগৰ, নীলাম বজাৰ, পাথাৰকান্দি, বাজাগাছিয়া আদি অঞ্চলত চলিল অভিযান। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই যেনেদৰে ঘোষণা কৰিছিল যে অসমক বাল্য বিবাহৰ পৰা মুক্ত কৰিব লাগিব আৰু প্ৰতি ছমাহৰ মূৰে মূৰে এই বাল্য বিবাহৰ বিৰোধী অভিযান চলিব। আৰু এতিয়া যিহেতু চলিছে পুনৰ ফেব্ৰুৱাৰী মাহত কিন্তু এই অভিযান চলিব। আৰু এই অভিযানৰ সময়ত কোৱা হৈছে যে যিসমূহ কাজী ধৰা হৈছে, যিসমূহ লোকে বিয়া কৰাই দিয়ে, সেইসকলৰ কিন্তু বহুতৰে তথ্য পাতি কিন্তু ভুৱা তথ্য পাতিৰে তেওঁলোকে এই বাল্য বিবাহসমূহ সম্পন্ন কৰে, যিটো এটা অতি ভয়ংকৰ কথা। আৰু যিসমূহ কাজী ধৰিছে
তেওঁলোক অন্য কিছু অপরাজন্ত ঘটনাতো জড়িত থকার তথ্য অসম আরক্ষীর হাতত আছে, যার বাবে অসম আরক্ষী অধিক তৎপরতারে এই অভিযানত নামি পড়েছে। কিয়নো হাইলাকান্দিত যে 11 জন লোকক আটক করা হয়েছিল, 11 জনক কাজীক আটক করা হয়েছিল, সেই 11 জন লোকরে কিন্তু তথ্য পাতি আছিল ভুয়া। ভারতের ভিতর অসমে হয়তো এনেকা এখন রাজ্য যত বাল্যবিবাহক নিষেধ করিবর বাবে রাজ্য সরকার বদ্ধপরিকর। মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় এক প্রকার সকিয়নি দিছিল যে কোনো কারণত বাল্যবিবাহৰ লগত জড়িত লোক সারি না যাব, কোনো লোক কিন্তু সারি না যাব, আর সেই কথা এক প্রকার সঁচা প্রমাণিত করলে ডক্টর হিমন্ত বিশ্ব শর্মার সরকারে। কিয়নো 2026 চনের ভিতর কিন্তু অসমক বাল্যবিবাহৰ পৰা সম্পূর্ণরূপে মুক্ত করার সংকল্প লৈছে। ইয়ার উপরি রাজ্যত বহু বিবাহৰ ওপরতো নতুন আইন প্রণয়ন করা হব অতি শীঘ্রে। রাজ্যজুড়ি বর্তমানে অব্যাহত আছে বাল্যবিবাহ বিরোধী অভিযান, আর এই যখন লোক ধরা হয়েছে এনে লোকর কিন্তু জালত পড়ব আরও বহু সংখ্যক লোক।